যিহেতুকে অসম চৰকাৰৰ সৌজন্যত অকল যোৱাবাৰেই দৈজিং ফেষ্টিভেলে উদযাপন কৰাৰ কাৰণে চৰকাৰী স্বীকৃতি আদায় কৰিলে সেইকাৰণে নাও ইট হেজ বিকাম এ গভৰ্ণমেণ্ট ফেষ্টিভেল এট দ্য টুৰিজিম ডিপাৰ্টমেণ্ট পৰ্যায়লৈকে আমি লৈ যাব পাৰোঁ অলৰেডি আপোনালোকে জানে অসম চৰকাৰে এইটো কেলেণ্ডাৰ ইভেণ্ট হিচাপে অভিহিত কৰিছে এভৰি ইয়াৰ ইট উইল বি ভেৰি ফেষ্টিভেল আৰু এই সন্দৰ্ভত যিহেতুকে এটা ইণ্টাৰনেশ্যনেল ডাইমেনশ্যন পাইগৈ দৈজিং ফেষ্টিভেল ইণ্টাৰনেশ্যনেল ডাইমেনশ্যন যেতিয়া পালে স্বীকৃতি পালে আমি ইণ্টাৰনেশ্যনেল ষ্টেণ্ডাৰ্ডটো যাতে মেইনটেইন কৰিব পাৰোঁ সেইটো সন্দৰ্ভত তাৰ কাৰণে বহুতো মানুহ তিনি ঘণ্টা চাৰি ঘণ্টাকৈ ফচিব লগা হৈছে গতিকে এইবাৰ আমি মেইন ফ'কাচ ৰাখিম যাতে ট্ৰেফিকটো ভালকৈ চলে আমাৰ যিটো উকলুং ৰেঞ্জ আৰু আমটিকা ৰেঞ্জ 362 স্কুৱেৰ কিলোমিটাৰ যিটো এডিশ্যন পাব ৰাষ্ট্ৰীয় ঘাইপথ ৰাজ্য চৰকাৰৰ দ্বাৰা এটা হাইৱে ষ্টেণ্ডাৰ্ড এটা টোটেল 42 কিলোমিটাৰ চতুৰ্থ আমাৰ দৈজিং ফেষ্টিভেলৰ প্ৰিপাৰেটৰি মিটিং তো এই মিটিঙত অলমষ্ট আমি এটা কনক্লুজন ষ্টেজত আহিব পাৰিছোঁ এইটো হ'ল কেলেণ্ডাৰ ইভেণ্ট এইটোতো কনফাৰ্ম প্ৰত্যেক বছৰে 27 ডিচেম্বৰ টু 7 জানুৱাৰী যোৱা বছৰ যেনেকৈ হৈছিল আগৰ বছৰ যেনেকৈ হৈছিল ছেম ডেটত আমাৰ এই কেলেণ্ডাৰ ইভেণ্টত এইবাৰো হ'বলৈ গৈ আছে এইবাৰ ইয়াত বহুতো নতুন নতুন কিছুমান স্পৰ্টছ দিগতো ইয়াত এডিশ্যন আহিব কালচাৰ দিগতো ইয়াত বহুত এডিশ্যন আহিব আৰু এডভেঞ্চাৰ স্পৰ্টছৰ ক্ষেত্ৰতো ইয়াত বহুত এডিশ্যন আহিব আৰু স্পেচিয়েলি এইবাৰ যিটো আমাৰ মানাস নেশ্যনেল পাৰ্ক ৱৰ্ল্ড হেৰিটেজ ছাইট যিটো দুয়োটা আমাৰ আমটেকা আৰু কুকলুং যিটো ৰেঞ্জ এক্সটেনশ্যন হ'ল 362 স্কুৱেৰ কিলোমিটাৰ মানাসটো তো এই এক্সটেনশ্যন এৰিয়াটো আমি য'ত আছোঁ এতিয়া ভেনু দৈজিং ফেষ্টিভেলৰ ভেনু হাগ্ৰামা দলং এই দলঙৰ পৰা 13 কিলোমিটাৰ উত্তৰে গ'লে মানাস চেংচুৰিটো পাই যায় তো গতিকে তাত এইবাৰ আমাৰ যথেষ্ট এলিফেণ্ট ছাফাৰী জীপ ছাফাৰীৰ ব্যৱস্থাটো যোৱাবাৰ আমি ভালদৰে কৰিব পৰা নাই এইবাৰ আমি লাৰ্জ স্কেলত আৰু খুব মানে ছেফ মানে নিৰাপদভাৱে এইটো কৰাৰ কাৰণে ইতিমধ্যে আমি ৱাইল্ড লাইফ তথা ফৰেষ্ট ডিপাৰ্টমেণ্টৰ লগত মিটিং হৈছে এইটো এটা নতুন সংযোজন ইয়াত আহিব